যাই সপোনর ভাজে ভাজে রং জীবনর তাতে ভাহিয়া হে এটি হাহি ফুলিব দিয়া বুকুতে আল ফুলে যদি বেয়া নোপোৱা কথা এটা কওঁ, আজিৰ পৰা আমি এজনে আনজনক তুমি বুলি ক'ব নোৱাৰোনে? আচলতে মানুহক ৰূপ আৰু ঐশ্বৰ্যই ধুনীয়া নকৰে নহয়, মানুহক গুণেহে ধুনীয়া কৰে। দেখিলেহে লেখিম আপোনাৰ ছোৱালীয়ে কিমান শিকিছে। বস্তু অনাৰ কথা ক'লে যে কি বস্তু দিছেনো? কিনো দিব বুলি ভাব তই? সিহঁতৰ ইমানকণ সামৰ্থ্য আছে জানো? আজি আমাৰ ঘৰলৈ এজনী নতুন বোৱাৰী আহিছে, আমাৰ কাৰণে এটা ভাল দিন। আজি এনেকুৱা কিয় কৰিছ? আরে তো তো যা না, তো যা, হই যা যা যা। কি হ'ব আৰু, মই নীলহঁতক বুজাবলৈ গ'লোঁ, ওলোটাই মোকহে বুজাই পঠাইছে। সিহঁত বুজি পোৱা অৱস্থাতেই নাই। থাকিবলৈ দিয়াচোন, তোমাৰ বিয়া বুলিহে ফূৰ্তি কৰিছে। মদ খোৱা পৰিৱেশ আৰু মদ খোৱা মানুহ মই দুয়োটাই বেয়া পাওঁ। সমাজত আমাৰ ঘৰখনৰ এটা মৰ্যাদা আছে, এই কথাবিলাক কাইলৈ যেতিয়া বাহিৰত ওলাব আমাৰ পৰিয়ালটোৰ মৰ্যাদা ক'ত থাকিব? কিমাননো ফূৰ্তি কৰিব, ভাগৰ লাগিলে নিজেই শুই যাব চাবাচোন। এতিয়া আৰু চিন্তা কৰি থাকিব নালাগে, এই সময়কণ এতিয়া আমাৰ। কহা, সঁচাকৈ মই তোমাক বহুত ভাল পাওঁ। সদায় তুমি মোৰ হৈ থকাটো কামনা কৰোঁ।
মা, তই ৰাতিপুৱাই ওলালি যে, পোহৰে পোহৰে ঘৰ পাবগে লাগিব সেইকাৰণে। খুৰী উঠিলে, কহুৱা মোৰ নামঘৰত তুমি কিয় সোমালা? তাত চাকি জ্বলাই প্ৰাৰ্থনা কৰিবলৈ তোমাক কোনে পাৰ্মিশ্যন দিলে? নহয় মানে, গা ধুই ভাবিলোঁ গোসাঁই ঠাইখন নটাওঁ। আগতে ঘৰতো এইবিলাক কাম কৰোঁ যে, সেইবাবেই ভাবিলোঁ। ৰবা, নহয় মানে মা, এই লগৰজনী যে, তাই কিবা এটা পাৰ্চেল আছিলে, তাই ক'ৰবাত গৈছিলে, মোক লৈ ল'বলৈ দিছিলে, মই দি থৈ আহোঁগে। তই দিবলৈ কিয় যাব লাগে? নিজে তাই নিবহি নোৱাৰে। তুমি আগতে কি কৰিছিলা কি নকৰিছিলা সেইটো আমাৰ কাৰণে দৰকাৰী কথা নহয়। বৰ্তমান সেইখন ঘৰৰ আদব কাইদা এইখন ঘৰ চলাব নোৱাৰিবা। তুমি সেইখন ঘৰৰ ছোৱালী আছিলা আৰু বৰ্তমান তুমি এইখন ঘৰৰ বোৱাৰী। গতিকে প্ৰত্যেকটো খোজ দিয়াৰ আগতে তুমি মোৰ ছোৱালীক সুধি পুচিহে দিবা, বুজিলা? মোক ক্ষমা কৰি দিব, মই নাজানিহে এনে কাম কৰিলোঁ। কামটো কৰি এতিয়া ক্ষমা খুজি কি লাভ? আজিয়ে যি মোৰ গোঁসাইঘৰত সোমালা, আজিৰ পৰা গোঁসাইঘৰ অটোৱাৰ দায়িত্ব মোৰ। হ'ব বাৰু, পিছে আইতা আপুনি সাজি কাচি ক'বলৈ যায় নেকি? কিবা এটা খাই ল'ব লাগিছিল আকৌ। খাই ল'ব লাগিছিল বুলিলেই নহ'ব নহয়, ৰাতি কাম কৰি কৰি মোৰ ভাগৰ লাগিছে। মই ভাবিছিলোঁ বোৱাৰীয়ে চাহ জলপান ৰেডি কৰিছে, এতিয়া আৰু মাক সুদা পেটেৰে পঠাব লাগিব যেন পাইছোঁ। কিয় যাব সুদা পেটেৰে? মা আইতা, মই চাহ কৰি ফ্লাক্সত ভৰাই থৈছোঁ, আপোনালোকে চাহ খাই মানে মই জলপানখিনি ঠিক কৰোঁ। নালাগে দিয়া, গাখীৰ চাহে মাৰ গেছ কৰে, মায়ে লাল চাহ খায়, সেইবাবে বনোৱাৰ আগতেই সুধি ল'ব লাগে। মই সদায় লাল চাহ খাওঁ, আদা দিয়া। মই লাল চাহো কৰি ৰাখিছোঁ আইতা, আদাও থেতে দিয়া থৈছোঁ, চাহ কাপ খাওঁতে দি ল'লেই হ'ল। কি? আপোনালোক বহকচোন, মই আহিছোঁ। আইতা, আপুনি চাহ বাতিত খাবনে কাপত খাব নাজানো নহয়, ক'ত খাব?
এ দিয়া যিহতে দিয়া তিহতে দিয়া প্ৰত্যেকটো কথা যদি সুধি থাকা তেনেকে কেনেকে হ'ব। এতিয়া জি বনাইছা সোনকালে লৈ আহা, মই যাবগে লাগে। যোৱা ঐ, এইজনীক দেখোন একো ফালেই পেলাব নোৱাৰি। সাৱধানে থাকিবি, কিন্তু পলাবলৈ অকণমান টান হ'ব। মা, তিনি ভাগ বাহিলা যে, আৰু কোনোবা আহিব নি? নহয় অ, এভাগ কহুৱালৈ বাঢ়িছিলো। তাই যে এখন ঘৰৰ পৰা ওলাই গ'ল মই পাহৰিয়ে গৈছিলো। মা, ৰাতিপুৱাই ৰাতিপুৱাই মনটো কিয় বেয়া কৰিছানো? আমি কিমান ভাগ্যৱান চোৱাচোন, বাক বিয়া দিলো যদিও মন গ'লেই আমি তাইক চাই থাকিব পাৰোঁ। হ'লেও কিছুমান অভ্যাস ইমান সহজে এৰিবলৈ বৰ দিগদাৰ। এজনী ছোৱালীক বিয়া দিয়াৰ পিছত মাকৰ ঘৰখন কিমান সুদা হৈ পৰে সেইটো এজনী মাকেহে বুজি পাব। হ'ব, এতিয়া মন বেয়া কৰি থাকিব নালাগে। বেছিকৈ মনত পৰিছে যদি এপাক গৈ আহাগৈ। নালাগে নালাগে, অলপ পিছত মই ফোন এটাকে কৰিম, এতিয়া তাই ব্যস্ত আছে চাগে। হ'ব ঠিক আছে, মই পাৰ্চেল দুটা দি আহোঁ। পাৰ্চেল? নহয় মানে মা, এই লগৰজনী যে, তাই কিবা এটা পাৰ্চেল আছিলে, তাই ক'ৰবাত গৈছিলে, মোক লৈ ল'বলৈ দিছিলে, মই দি থৈ আহোঁগে। তই দিবলৈ কিয় যাব লাগে? নিজে তাই নিবহি নোৱাৰে। উফ ৰাম, ইমান প্ৰশ্ন কিয় কৰা? মোৰ তাইৰ তাতে কিবা কাম এটাও আছে, বেছি দেৰি নকৰোঁ নহয়, যাম আৰু আহিম। পায়সকণটো খাই যা। এতিয়া নেখাওঁ মা, মই আহি পেলাই খাম, মোৰ বৰ দেৰি হৈছে, মই আহিছোঁ দেই। আপুনি এইবোৰ কি কথা কৈছে বাৰু? গিৰিয়েকে খোৱাৰ আগতে ঘনীয়েকে খায় নেকি? আমাৰ নিয়ম নীতি বুলি এষাৰ কথা আছে নহয়। খোৱাহে নিয়ম নীতি, তাহানিৰ পুৰণিকলীয়া নিয়মবোৰ এৰিবৰ হ'ল আৰু। বা কহুৱা, তোমাৰ হাতত যাদু আছে দেই, ইমান সোৱাদ। আমাৰ এওঁ এনেকৈ কেতিয়াবা পায়স অকণমান বনাবলৈ চেষ্টা কৰে, কিন্তু কি কথাবোৰ কৈছে বাৰু আপুনি? সদায় মোৰ হাতেৰেই খালে, আজিহে একেবাৰে সোৱাদটো পালে। হ'ব হ'ব, তুমি ৰান্ধিলে সেইসোপা থাৰ্মকল খোৱা যেনহে লাগে। পিছে হেৰি নহয়, পায়সখিনি ঠিকেই আছিলে, চেনিহে অলপ বেছি হ'ল। কহুৱা, তুমি খালা নে নাই? এওঁ উঠাই নাই, উঠিলে একেলগে খাম, আপোনালোকে খাওকচোন। আহা, সি উঠিব দিয়া, তেতিয়ালৈকে তুমি নোখোৱাকৈ থাকিবা নেকি? যোৱা, তোমাৰখিনিও ইয়ালৈকে লৈ আহা। আপুনি এইবোৰ কি কথা কৈছে বাৰু? গিৰিয়েকে খোৱাৰ আগতে ঘনীয়েকে খায় নেকি? আমাৰ নিয়ম নীতি বুলি এষাৰ কথা আছে নহয়। খোৱাহে নিয়ম নীতি, তাহানিৰ পুৰণিকলীয়া নিয়মবোৰ এৰিবৰ হ'ল আৰু। আনক দেখুৱাই ধৰ্ম কৰ্ম কৰি পাছত গিৰিয়েকক নিৰ্যাতন চলোৱা মহিলাই এইবোৰ ক'লে ভাল নেদেখি। কেনেকৈ কৈছে মানুহজনে? বোৱাৰীয়েকক পাই এতিয়া মোক দেখিবই নোৱাৰা হ'ল। মা, আপোনাক আজি ময়ে থৈ আহিমগৈ দিয়ক। অ হয় নেকি, ঠিক আছে, ভালেই হ'ব তেতিয়াহ'লে। বাৰু হেৰা, খোৱা
ঐ মালদে আগত টকা দে ঐ মাথাটো নষ্ট কৰি নলবি মালদে মালদে টাইম পাস কৰি থাকিবলৈ মোৰ ওচৰ সময় নাই আগত টকা দে তাৰ পাছত মাল ল কি কলি কি কলি তই ঐ এটো পইচা আৰু ফোন মোক নেক্সট টাইম দাদাগিৰি নেদেখাবি নিজ ইচ্ছামতে মই এইটো কাম কৰি থকা নাই বাধ্যত পৰিহে কৰিছোঁ গতিকে মোৰ মাথা বেয়া নকৰিবি ঐ বেছি দুখ পালে নেকি গাটো কিবা কিবি লাগি গৈছে শুনিছা উঠা আকৌ উঠা তুমি আগে পিছেও এনেকৈ দেৰিলৈকে শুই থাকানে সকলো উঠিল চাহ জলপানো খালে আইতামাও যাবলৈ ওলাইছে আৰু তোমাৰ এতিয়ালৈকে উঠিব হোৱা নাই তুমি প্ৰাৰ্থনা গাই থাকোঁতে হাৰ পালোঁ কেতিয়াবাই ৰুম চাফা কৰি আজৰি তুমি জগাবলৈ অহা নাই কাৰণে সেনেকৈ শুই আছোঁ চাওঁ এৰি দিয়া মোৰ কাম আছে ৰ'বাচোন বহা না প্লিজ বহাচোন তোমাৰ ঘৰখনলৈ বোৱাৰী হৈ আহিছোঁ কামবোৰ নকৰিলে জানো তুমি ভাল পাবা চাওঁ এতিয়া তোমাক অকল মই কাম কৰিবলৈ অনা নাই নহয় তোমাক পোৱাৰ পিছতহে মোৰ জীৱনটোৱে পূৰ্ণতা পোৱা যেন লাগিছে কৌমা তুমি সঁচাকৈ ধুনীয়া কৌমা কপালতে সেন্দুৰৰ বেলিটো আৰু এই ওঠৰ হাঁহিটোৰ বাবে মই সকলো কৰিব পাৰিম মন ভাল লগাবলৈ এনেকৈ কৈছে ন মনৰ মানুহজনে কাণে পাৰিলেও মই মিছা মাতিব নোৱাৰো কওঁ সব সময়তে নহয় হাঁহি হাঁচি থওঁ বুকুৰ মাজত সপোনৰ চহৰ তোমাতেই ৰচো ৰবাহী জোনাকী হয়